এছিয়াৰ দ্বিতীয় সৰ্ববৃহৎ গছজোপাৰ নাম কি আৰু কত আছে জানেনে? গুৱাহাটী মহানগৰৰ পৰা 85 কিলোমিটাৰ নিলগত বৰপেটা জিলাৰ বজালিৰ জালিখাটা অঞ্চলত আছে এছিয়াৰ দ্বিতীয় সৰ্ববৃহৎ আৰু উত্তৰ পূৰ্বাঞ্চলৰ সৰ্ববৃহৎ গছজোপা। বজালিৰ জালিখাটা গাঁৱত খালদিয়া নৈৰ দাঁতিতেই 5 বিঘা মাটিত বিস্তৃত হৈ আছে 212 বছৰীয়া বটগছজোপা। প্ৰতি বছৰে বিশ্ব পৰিৱেশ দিৱসৰ দিনা কেক কাটি পালন কৰা হয় গছজোপাৰ জন্মদিন। গছজোপাক উদ্দেশ্য কৰিয়ে গঢ় লৈ উঠিছে ঐতিহ্যমণ্ডিত জালিখাটা কলিবাৰীৰ থান। প্ৰতিদিনে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্ত আৰু পৰ্যটকৰে ভৰি পৰে ঐতিহ্যমণ্ডিত থানখন। গছজোপা এবাৰ ওচৰৰ পৰা চাবলৈ বিভিন্নজনে আহে বজালিৰ জালিখাটালৈ। 3 বছৰ আগতে বটবৃক্ষজোপাত এবাৰ ভেঁকুৰ আক্ৰান্ত হৈছিল। ৰোগাক্ৰান্ত গছজোপাক চিকিৎসাৰ বাবে আগবাঢ়ি আহিছিল নগাঁৱৰ প্ৰকৃতিবিদ বিজয় ভূঞা। তেওঁৰ চিকিৎসাত গছজোপা বৰ্তমান সম্পূৰ্ণ সুস্থ। 2020 চনত কালদিয়া নৈৰ বানে গছজোপা প্লাৱিত কৰিছিল যদিও চৰকাৰৰ ফালৰ পৰা বান ৰোধৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। ইয়াতে আমাৰ বছৰত 4টা অনুষ্ঠান হয়। প্ৰথম অনুষ্ঠান হৈছে আমাৰ ধৰক ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে, বিশ্ব পৰিৱেশ দিৱস 5 জুন, সিদিনা গছডালৰ বাৰ্থডে কৰা হয়। বৰ্তমান এইবাৰো গছৰ এই 5 জুন তাৰিখে গছডালৰ বাৰ্থডে কৰা হৈছে আৰু কেক চেলিব্ৰেশ্যন কৰা হৈছে। যথেষ্ট সংখ্যক মানুহ গোট খায় আৰু কেক পৰিৱেশন কৰে আৰু গছডালক আমি কেক খুৱাওঁ আৰু এইখিনি আমি কৰি আছোঁ আজি মোটামুটি 213 বছৰমান হ'ল আৰু। খেতি ফালৰ পৰা ৰাইজৰ সহযোগত আমি গছডালৰ বাৰ্থডে কৰোঁ আৰু গছডাল এতিয়া আৱিষ্কাৰে হৈছিল। গছডাল এতিয়া কোনো ৰোৱা নহয়, এইটো অটব্য অৰণ্য আছিল, ঘোৰ জংঘল আছিল, ইয়াতে মানুহ দুনো অহা যোৱা বেছি নাছিল, ৰাস্তাই নাছিল, এনেই লুংলুঙীয়া বাট আছিল নদী ফাললৈ। আৰু গছডাল 1914 চনৰ সেই সময়ত তেতিয়াই মানে ইয়াতে আগৰ যিখিনি পুৰণা মানুহ আছিল তেওঁলোকৰ মানে মানুহ ইয়াতে আহি গছডালৰ তলত চাকি বন্তি জ্বলাইছিল, মানে এইবিলাক জন জংঘল চাফা কৰি চাকি বন্তি গুৰত জ্বলাইছিল। আৰু তেতিয়াৰ পৰাই তাৰমানে গছডাল আজিলৈকে এনেকৈ চলি আছে। আৰু 1934 চনৰ সেই সময়ত লৈ হৰণি আৰু মানিক চন্দ্ৰ কলিতা তেওঁলোকৰ সহযোগত আৰু তেওঁলোকৰ লগত যিখিনি মানুহ আছিল তেওঁলোকে ইয়াতে গছডালত বন্তি মানে ইয়াতে ভাগৱত পাঠ কৰিছিল আৰু গছডালৰ গুৰত এটা সৰুকৈ খেলৰ ঘৰ সাজি ইয়াতে ভাগৱত পাঠ কৰিছিল। আৰু তেতিয়াৰ পৰা আজিলৈকে এনেকৈ চলি আছে, চাকি জ্বলাওঁ, ভাগৱত পাঠ ইয়াতে ৰবিবাৰ ৰবিবাৰে হয়, এতিয়া সদায় নহয়। ৰবিবাৰ পাঠ এই যিটো মন্দিৰ আছে, এই যিটো মানে ঘৰ আছে, এই ঘৰটোত হয়। আৰু তেতিয়া ইয়াতে একো নাছিল, এই ঘৰ দুৱাৰ একো নাছিল, অকল সেই 1934 চনত সেই ঘৰটো সজা গৈছিল, এই যিটো পকী মানে মন্দিৰ সজাই গৈছিল। আৰু ব্ৰহ্ম ঈশ্বৰে কৈছিল যে মই ইয়াতে আছো আৰু ইয়াৰ পৰা মোক লৰচৰ কৰিব নোৱাৰিব বুলি এটা মানে প্ৰবাদ এটা আছে, সপোনৰ প্ৰবাদ এটা আছে। আৰু তেওঁলোকে তেতিয়াৰ পৰাই আমি এইটো মানি আহিছো আৰু আমি এইটো লৰচৰ কৰা নাই। এতিয়া যথেষ্টখিনি অৱস্থা বেয়া, 1934 চনৰ পৰা আজিলৈকে ধৰক 100 বছৰ এটা পৰিক্ৰমাত এই মন্দিৰৰ যিটো অৱস্থা এই যথেষ্টখিনি বেয়া। আৰু তথাপিতো আমি ইয়াতে চাকি বন্তি জ্বলাই মানে ভক্তসকলক আমি আপ্যায়ন কৰি আছো, মাহ প্ৰসাদ ইয়াতে তিয়া হয়, আগতে এনেকুৱা নাছিল। কাষেৰে কালদিয়া নৈ বৈ গৈছে আৰু বানপানীয়ে প্ৰতি বছৰে এফেক্ট কৰে। এইবাৰ বানপানী হৈছিল না? বানপানী এইবাৰ হৈছিল, কিন্তু আমি এইবাৰ কৰিছিলো আগতীয়াকৈ। আমি চৰকাৰক জনাইছিলো যে আমাৰ ইয়াতে গছডালৰ সেই ৰক্ষণাবেক্ষণৰ কাৰণে চৰকাৰে এটা পদক্ষেপ লওক। ৰঞ্জিত দাস ডাঙৰীয়া এইখিনি যথেষ্ট পৰিমাণে সহায় কৰিছে, কৰি তেখেতে আমাক 1.5 কিলোমিটাৰ ঠাই আমাক জিঅ' বেগেৰে ঠিকাদাৰ অৰিন্দ্ৰ শৰ্মাৰ দ্বাৰাই কামটো কৰি যথেষ্টখিনি উপকাৰ কৰিছে আৰু নদীত জিঅ' বেগ পেলাইছে আৰু ইয়াতে নদীৰ ঘাট এটা প্ৰস্তুত কৰিছে। এতিয়া পকীৰে ঘাট কৰিছে, আমি তাতে মানে দেৱী হোৱা হয়, বিয়া সময় কাজ কৰ্ম যিখিনি পানী তোলা হয় ইয়াত নদীতে তোলা হয়, আগতে নাছিল। তেখেতে সেইখিনি পকীকৰণ কৰি দি আমাক ধুনীয়াকৈ পানী তোলাৰ কাৰণে ব্যৱস্থা এটা কৰি দিছে আৰু আজি 1.5 কিলোমিটাৰ যিটো এইটো জিঅ' বেগ পেলাই মানে যিটো কৰিছে, এতিয়া এইফালে নদীটো মানে অহা নাই। এইবাৰ যিমান বান হৈছে হলেও ওপৰৰে পানী বাগৰিছে, পানী বাগৰিলে ইমানখিনি আমাক মানে হেৰি কৰা নাই, ক্ষতিগ্ৰস্ত কৰা নাই। গছত পানী হৈছিল কিন্তু একেবাৰে কম, আগতে বহুত মাহত গছডালক এটা বেমাৰ দেখাইছিল, এটা অংশ গছডালৰ মৃতপ্ৰায় হৈছিল। হৈছিল মানে এইটো আগৰ পৰাই মানুহে মনোকামনাৰ কাৰণে গছডালত কাপোৰ বান্ধি এৱা সূতা বান্ধি তাৰমানে ইয়াতে যথেষ্ট পৰিমাণে ধূপ চাকি জ্বলাই যিহেতু বছৰত 4টা অনুষ্ঠান হয়, প্ৰথমটো আপোনাক মই কৈছোৱে যে ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে, বিশ্ব পৰিৱেশ দিৱসত কেক কটা হয় আৰু নেক্সট আপোনাৰ যিটো এই শাওনৰ বুলবম, সেই বুলবমত যথেষ্ট সংখ্যক ভক্ত লগ খায়। প্ৰায় এদিনতে সোমবাৰে 28,000-26,000 ভক্ত ইয়াতে লগ খায় আৰু লগ খাই আমি চিকিৎসা কৰি আজি এই 2023ৰ এনেকুৱা অৱস্থা এটা আমি গছডাল ঘূৰাই পাইছো, নহলে আজি গছডাল সম্পূৰ্ণভাৱে মৰি গ'ল হয়।